হয় বন্ধুসকল, আজিৰ দৈনিক ৰাশিফলটো আপোনালোকৰ ওচৰত মই আজি লৈ আহিছোঁ। 19 জানুৱাৰী 14 মাঘ, আপোনালোকৰ দিনটো শুভ হোৱাৰ তাৰে কামনা কৰি আজি ৰাশিফলটো মই আপোনালোকৰ ওচৰত দাঙি ধৰিব বিচাৰিছোঁ। কিবা যদি ভুল হয় আপোনালোকে ক্ষমা কৰি ল'ব, আৰু ভুলটো তেনেকুৱা হ'ব নালাগে বন্ধুসকল। তেতিয়াহ'লে বেছি দেৰি নকৰি বন্ধুসকল আহক আমি আৰম্ভ কৰোঁ। আৰম্ভ কৰিম প্ৰথম বন্ধুসকল মেঘ ৰাশিৰ পৰা। মেঘ ৰাশিৰ আপোনালোকৰ আখৰ হৈ গ'ল চৰেও আৰু ল আখৰ আপোনালোকৰ শুভ হ'ব। শুভ গ্ৰহ হৈ গ'ল মংগল আৰু শুভ সংখ্যা হৈ গ'ল 1 আৰু 9, আৰু আপোনালোকৰ শুভ ৰং হ'ব ৰঙা। কৰ্মদক্ষতাৰ প্ৰকাশ পাব আপোনালোকৰ, আৰু মানৰ সামাজিক কামত আপোনালোকৰ মান পাব পাৰে, আৰু চাকৰিৰ ক্ষেত্ৰত আপোনালোকৰ ভাৰ পৰীক্ষাত উন্নতি হোৱাৰ লাভ হ'ব পাৰে। দিনটো আগবঢ়াই যোৱাত অলপ ব্যতিক্ৰমী হ'ব পাৰে আপোনালোকৰ, আৰু আপোনালোকে সেইটো অলপ চাই চিতি ল'ব। মানে দিনটো আপোনালোকৰ কিবা এটা কামত যাবৰ হ'লে অকণমান আপোনালোকৰ কষ্ট কৰিবলগীয়া হ'ব পাৰে, আপোনালোকে বন্ধুসকল সেইটো চাই ল'ব। ইমানেই আছিল বন্ধুসকল। তেতিয়া আমি বিষ ৰাশিটোলৈ আহিছোঁ। বিষ ৰাশিৰ শুভ আখৰ হৈ গ'ল হুঁচৰি আৰু ব। শুভ গ্ৰহ হৈ গ'ল শুক্ৰ। শুভ সংখ্যা হৈ গ'ল 2 আৰু 6, আৰু শুভ ৰং হৈ গ'ল বন্ধুসকল আপোনালোকৰ হালধীয়া। পৰিয়ালৰ জীৱনত সুখ হ'ব আৰু উন্নতিৰ যুগ আছে। শৰীৰৰ অলপ ব্যতিক্ৰমী হ'ব পাৰে, আৰু সেইটোৰ প্ৰতি আপোনালোকে ধ্যান দিব। আৰু ভ্ৰমণত আপোনালোকৰ শুভ হ'ব আৰু উন্নতি আছে আপোনালোকৰ সকলোখিনি দিশত। আৰু আনৰকিটা এইটো ভালেই আপোনালোকৰ, সকলোখিনি মই কৈ দিছোঁ ইমান। আৰু তাৰপিছতে বন্ধুসকল আমি আহি গ'লোঁ মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ বন্ধুসকল শুভ আখৰ হৈ গ'ল ক, দ্বিতীয়া চ আৰু ঘ। শুভ গ্ৰহ হৈ গ'ল বুধ গ্ৰহ, আৰু শুভ সংখ্যা হৈ গ'ল 1 আৰু 5। শুভ ৰং হৈ গ'ল বেঙুনীয়া। স্বাস্থ্যৰ প্ৰতি চকু ৰাখিব আপোনালোকে, স্বাস্থ্যৰ প্ৰতি অলপ যত্ন কৰিব, আৰু আপোনালোকৰ বন্ধু বান্ধৱীৰ সৈতে ভাল ৰিলেশ্যন হ'ব পাৰে, আৰু পৰীক্ষাৰ্থীসকলৰ কাৰণে দিনটো বহুতেই ভাল। আৰু কিবা যদি আপোনালোকৰ পৰীক্ষা আছে তেতিয়াহ'লে আপোনালোকৰ দিনটো ভালে যাব। ইমানেই আছিল বন্ধুসকল। আৰু তাৰপিছতে আমি আহি গ'লোঁ কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ বন্ধুসকলৰ বা বান্ধৱীসকলৰ শুভ আখৰ হৈ গ'ল আপোনালোকৰ ধ আৰু হ। শুভ গ্ৰহ হৈ গ'ল চন্দ্ৰ। শুভ সংখ্যা হৈ গ'ল 2 আৰু 3। শুভ ৰং হৈ গ'ল ক'লা। শাৰীৰিকভাৱে আপোনালোকৰ অলপ দুৰ্বলতা থাকিব পাৰে, আৰু সেইটো আপোনালোকে চকু দিব। স্বাস্থ্যৰ ইমান ভাল নহয় আপোনালোকৰ, আৰু বাকী পৰিয়ালৰ লগত আপোনালোকৰ ভাল হ'ব, আৰু আপোনালোকৰ উন্নতি বৃদ্ধি হ'ব, আৰু স্বাস্থ্য ভালে অকণমান ৰাখিবলৈ চেষ্টা কৰিব, আৰু আপোনালোকৰ প্ৰেমত শুভ, আৰু দক্ষতা আপোনালোকৰ সুখী হ'ব, দাম্পত্য সুখী হ'ব। চৰি, দক্ষতা কৈ পালোঁ। তাৰ লগতে আপোনালোকৰ আহি গ'লোঁ আমি এতিয়া সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ শুভ আখৰ হৈ গ'ল ম আৰু মূৰ্ধন্য ট, আৰু শুভ গ্ৰহ হৈ গ'ল ৰবি গ্ৰহ, আৰু শুভ সংখ্যা হৈ গ'ল 1 আৰু 9। শুভ ৰং হৈ গ'ল মুগা, আৰু আৰ্থিক উন্নতি আপোনালোকৰ যুগ আছে। আপোনালোকৰ সুৰ যাতে আনৰ মনত আঘাত নকৰে, মানে আপোনালোকৰ কথাই যে মনত আঘাত নকৰে বেলেগৰ, সেইটোৰ প্ৰতি লক্ষ্য ৰাখিব। আৰু ঘৰুৱা কামত সুখ হ'ব, সুখ বা উন্নতি হ'ব, বিদ্যাৰ্থীসকলৰ কাৰণে বহুত ভাল। আৰু তাৰপিছতে আমি আহি গ'লোঁ বন্ধুসকল কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ বন্ধুসকলৰ শুভ আখৰ হৈ গ'ল প আৰু মধুনীয়াটক। শুভ সংখ্যা হৈ গ'ল আপোনালোকৰ 1 আৰু 5। শুভ গ্ৰহ হৈ গ'ল বুধ গ্ৰহ, আৰু শুভ ৰং হৈ গ'ল বন্ধুসকল আপোনালোকৰ সেউজীয়া। বিভিন্ন সমস্যাৰ সন্মুখীন আপোনালোকে হ'ব পাৰে, আপোনালোকৰ দিনটো ইমান ভাল নহয়, আপোনালোকে অলপ স্বাস্থ্যৰ প্ৰতি ধ্যান দিব, আৰু আপোনালোকৰ পৰিয়ালৰ লগত একাত্মতা বাঢ়িব, আৰু প্ৰেমত শুভ, আপোনালোকৰ স্বাস্থ্যৰ প্ৰতিও অলপ যত্ন কৰিব। তাৰপিছতে আমি বন্ধুসকল আহি গ'লোঁ তুলা ৰাশিলৈ। তুলা ৰাশিৰ আপোনালোকৰ আখৰ হৈ গ'ল ৰ আৰু দণ্ডিয়াত। শুভ গ্ৰহ হৈ গ'ল শুক্ৰ। শুভ সংখ্যা হৈ গ'ল 5 আৰু 6। শুভ ৰং হৈ গ'ল গুলপীয়া। আপোনাৰ আকস্মিকতা বাঢ়িব বন্ধুসকল, আৰু সামাজিক কামত আপোনালোকে আগবাঢ়ি যাব পাৰিব। ব্যৱসায় ক্ষেত্ৰত আপোনালোকৰ ভাল, বন্ধু বান্ধৱীসকলৰ
বন্ধু বান্ধৱীৰ লগত যন্ত্ৰণা আপোনালোকৰ হ'ব পাৰে আৰু প্ৰেমত আপোনালোকৰ হ'ব আৰু শিক্ষাৰ্থীসকলৰ কাৰণে দিনটো বহুতেই ভাল। তাৰপিছতে আমি বন্ধুসকল আহি গ'লোঁ বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ শুভ অক্ষৰ হৈ গ'ল বন্ধুসকল দন্তীয়া ন আৰু জ, আৰু শুভ গ্ৰহ হৈ গ'ল মংগল। শুভ সংখ্যা হৈ গ'ল 3 আৰু 9। শুভ ৰং হৈ গ'ল গুলপীয়া। শৰীৰৰ খুব উন্নতি নাথাকিব পাৰে আৰু কাৰোবাৰ লগত আপোনালোকৰ মন মতাব হ'ব পাৰে আৰু আপোনালোকৰ পৰীক্ষাৰ্থীসকলৰ কাৰণে দিনটোতো বহুতেই ভাল। আৰু প্ৰেমত আপোনালোকৰ অলপ বাধা হ'ব পাৰে আৰু ভ্ৰমণৰ যোগ থাকিব আপোনালোকৰ, আপোনালোকে চাই ল'ব পাৰিব। আৰু ধনুৰাশিসকলৰ কাৰণে আপোনালোকৰ শুভ আখৰ হৈ গ'ল ধ, ফ আৰু ভ। আৰু শুভ গ্ৰহ হৈ গ'ল আপোনালোকৰ বৃহস্পতি। শুভ আখৰ হৈ গ'ল 3 আৰু 9। শুভ ৰং হৈ গ'ল সোণালী। আৰু আপোনালোকৰ ভ্ৰমণৰ যোগ হ'ব পাৰে, মানে যান বাহনত আপোনালোকে চলাচল কৰিব পাৰে আৰু উৎসাহ পাব, আপোনালোকে কৰ্মত উৎসাহ পাব আৰু নতুন নানা কামত আপোনালোকে হাত দিলে লাভান্বিত হ'ব। আৰু সেইটোৱে আছিল। আৰু মকৰ ৰাশিটো বন্ধুসকল আমি আগবাঢ়িছোঁ মকৰ ৰাশিটোলৈ। মকৰ ৰাশিটোৰ শুভ সংখ্যা হৈ গ'ল খ আৰু বৈজ্ঞাজ। শুভ গ্ৰহ হৈ গ'ল শনি। শুভ সংখ্যা হৈ গ'ল 6 আৰু 7। শুভ ৰং হৈ গ'ল ক'লা। শৰীৰৰ মধ্যম, পাৰিবাৰিক আপোনালোকৰ মধ্যম হ'ব আৰু যান বাহনৰ আপোনালোকৰ বৃদ্ধি হ'ব পাৰে। ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে বহুত ভাল আৰু প্ৰেমত আপোনালোকৰ ভাল। সেইখিনি আছিল বন্ধুসকল। আৰু কুম্ভ ৰাশিলৈ আহিছোঁ বন্ধুসকল তেতিয়াহ'লে। কুম্ভ ৰাশিৰ আপোনালোকৰ শুভ আখৰ হৈ গ'ল গ, তালব্যাস আৰু স। শুভ কাৰণ হৈ গ'ল, শুভ আপোনালোকৰ কাৰক কৈছোঁ আৰু, শুভ কাৰক হৈ গ'ল বন্ধুসকল শনি বা শুভ গ্ৰহ শনি। আপোনালোকৰ শুভ সংখ্যা হৈ গ'ল 4 আৰু 7। শুভ ৰং হৈ গ'ল বেঙুনীয়া। আৰ্থিক উন্নতিৰ বাবে অকণ কষ্ট কৰিব লাগিব। বিদ্যাৰ্থীসকলৰ বহুমুখী প্ৰতিভা বিকাশ পাব আৰু বন্ধুসকল আপোনালোকৰ কাৰণে দিনটো আজি বহুতেই ভাল। আৰু শৰীৰৰ প্ৰতি অলপ যত্ন কৰিব, পৰিয়ালৰ লগত অলপ বুজাবুজিৰ মাজেৰে চলিবলৈ চেষ্টা কৰিব। তাৰপিছতে আমি আহি গ'লোঁ বন্ধুসকল মীন ৰাশিলৈ। মীন ৰাশিৰ শুভ সংখ্যা হৈ গ'ল বন্ধুসকল 2 আৰু 3। শুভ আখৰ হৈ গ'ল দন্তীয়া দ আৰু প্ৰথম ছ। আৰু শুভ গ্ৰহ হৈ গ'ল বৃহস্পতি। শুভ ৰং ৰঙা। আৰু ভ্ৰমণ হ'ব পাৰে আপোনালোকৰ, আৰু কোনোবাই দূৰভ্ৰমণৰ যোগ আছে আপোনালোকৰ, ক'ৰবাত দূৰলৈ যাবলগীয়াৰ ভ্ৰমণ আপোনালোকৰ হ'ব পাৰে। স্বাস্থ্যৰ উন্নতি পাব আৰু বিয়া বাৰুৰ ক্ষেত্ৰত আপোনালোকৰ আগবাঢ়িব পাৰে। কালিৰ পৰা বা আজিৰ পৰা আপোনালোকৰ বিয়া বাৰুৰ ক্ষেত্ৰত আগবাঢ়িব পাৰে। আৰু শাৰীৰিকত মধ্যম আপোনালোকৰ, আৰু প্ৰেমত আপোনালোকৰ ভাল, আৰু সকলোৰে লগত আপোনালোকৰ বাঢ়িব, সকলোৰে লগত আপোনালোকৰ আদান প্ৰদানটো বাঢ়িব আৰু বন্ধু বান্ধৱীসকলৰ লগতো বন্ধুসকল আপোনালোকৰ বহুত উন্নতি হ'ব। তিমানে আছিল বন্ধুসকল আজিৰ ভিডিঅ'টো। যদি আপোনালোকৰ মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক এটা কৰি যাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগৰ ঘণ্টিটো বজাব, তেতিয়া মোৰ নতুন নতুন বা মই সদায় লৈ অহা ৰাশিফলবিলাক আপোনালোকে পাব। আৰু বন্ধুসকল সদায় ৰাতিপুৱা মই লৈ আহোঁ এনেকুৱা ৰাশিফল, আপোনালোকে চাবলৈ নাপাহৰিব। ধন্যবাদ বন্ধুসকল। আৰু লগৰ আপোনালোকৰ ভাই বন্ধুলৈ ভিডিঅ'টো শ্বেয়াৰ কৰিব, তেতিয়া তেওঁলোকেও নিজৰ ৰাশিফল চাই দিনটো সুন্দৰকৈ আগবাঢ়ি যাব পাৰিব। তেতিয়াহ'লে বন্ধুসকল আজিলৈ ইমানেই আছিল। নমস্কাৰ।